আচ্ছা, তোমাক তো সিঙ্গল ৰুমহে দৰকাৰ আছে। এইটো ৰুম নিব পাৰিলোঁ হয়, কিন্তু অন্য এজন আহিব, তুমি এইটোকে লোৱা। সেইটো ৰুম? নাই নাই নাই, সেইটো নহ'ব, তুমি এইটোকে লোৱা। সদ্যহতে তুমি এইটোকে লোৱা, অ'কে? মই ক্লাছৰ পৰা ৰুম পালোহি, এতিয়া ৰাখো, পাছত কথা পাতিম। চিনাকি হলি নেকি? নাই, তাকচোন মই দেখাই নাই। ৰবাচোন, মই ফোন কৰি আছো। নাই নাই নাই, সেইটো নহ'ব, তুমি এইটোকে লোৱা। সদ্যহতে তুমি এইটোকে লোৱা। তোমাৰ নাম? অৰ্ণৱ। মই সানী দেই, BSc ইঞ্জিনিয়াৰিং। মই কেমেষ্ট্ৰি, ময়ো ইঞ্জিনিয়াৰিং পাইছিলোঁ, বাট মেকানিকেল নোপোৱাৰ কাৰণে নল'লোঁ। হোষ্টেলত কিবা প্ৰব্লেম হ'লে মোক ক'বা, মোৰ ৰুম নম্বৰ 21। নীল থাকিলে চিন্তাই নাই। কোন?
ইমান দেরি কেনে হল লড়া হত সানি কি হয়েছিল?